নমস্কাৰ, ৱেলকাম বেক টু মাই ৰেকিব ফিড ইউটিউব চেনেল। তো গাইজ, ফাইনেলি ভাল খবৰটো আহি গ'ল। যদি আপুনি অসম চৰকাৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ এপ্লাই কৰিম বুলি ভাবি আছে, ফাইনেলি এপ্লাই ষ্টাৰ্ট হৈ গ'ল। কিছু সময় আগতে এপ্লাইটো ষ্টাৰ্ট হৈছে, কিন্তু মই নেক্সট ভিডিঅ'ত আপোনালোকক কেনেকৈ নিজৰ মোবাইলত এপ্লাই কৰিব লাগে সম্পূৰ্ণ বিনামূলীয়াকৈ, এটকাও এপ্লিকেশ্যন ফিজ যিহেতু দিব নালাগে, তাৰ লগতে আমি এপ্লাই ফিজো নিদিয়াকৈ কেনেকৈ নিজৰ মোবাইলত শুদ্ধকৈ ষ্টেপ বাই ষ্টেপ এপ্লাই কৰিব পাৰিম, সেইটো ভিডিঅ' নেক্সট ভিডিঅ'ত আপলোড কৰিম। সেই ভিডিঅ'টো চাই নিজৰ মোবাইলতে আপোনালোকে ADRE বাবে এপ্লাই কৰি ল'ব পাৰিব। এইটো ভিডিঅ'ত মই এই পোষ্টটোৰ বিষয়ে ডিটেইলি ক'ম। প্ৰথমতে আপোনালোকে পষ্টটোৰ বিষয়ে জানি লওক যে ইয়াতে কি কি পষ্ট আছে, কিমান পষ্ট আছে, কিমান কোৱালিফিকেশ্যন লাগে, কিমান এজ লিমিট লাগে, এইখিনি বস্তু ভালকৈ আপোনালোকে চাই লওক। নেক্সট ভিডিঅ'ত আপোনালোকে নিজৰ যিখিনি ডকুমেণ্টছ আছে গোটেইখিনি ৰেডি কৰি ৰাখিব। নেক্সট ভিডিঅ'ত আমি এপ্লাই কৰা প্ৰচেছটো ধুনীয়াকৈ দি দিম, আপোনালোকে সেই ভিডিঅ'টো চাই নিজৰ মোবাইলতো আপুনি এপ্লাই কৰি ল'ব পাৰিব, ঠিক আছে? তো গাইজ, তাৰ আগতে যদি আমাৰ চেনেলত প্ৰথমবাৰ ভিডিঅ' আছে, তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, ঠিক আছে? তো আমি আহিছোঁ আমাৰ যিটো অফিচিয়েল ৱেবছাইট indiafirstjobhunter.com। ইয়াতে সকলো ধৰণৰ চাকৰি খবৰ, এপ্লাই লিংক, ৰিজাল্ট, এডমিট কাৰ্ড সকলোবোৰ ইয়াতে ইজিলি এভেলেবল হয়। ইয়াতে আমি পষ্টটো দেখিবলৈ পাইছোঁ, ইয়াতে আমি ক্লিক কৰাৰ পিছতে এই পষ্টটো অপেন হৈ গৈছে, নিশ্চয় দেখিব পাৰিছে। আমি অলপ তললৈ স্ক্ৰল কৰিছোঁ। যদি আপোনাৰ টেলিগ্ৰামৰ এপ আছে, তেনেহ'লে আপুনি আমাৰ যিটো টেলিগ্ৰামৰ গ্ৰুপ আছে, এইটো জইন কৰি এই কাৰণে ল'ব, যিকোনো চাকৰি খবৰ আহিলে আপোনালোকে নটিফিকেশ্যনবোৰ পাই থাকিব, ঠিক আছে? চ' আমি অলপ তললৈ স্ক্ৰল কৰিছোঁ, ইয়াতে কি ক'ত পষ্ট আছে আপোনালোকে চাব পাৰিব। ইয়াতে যিটো এপ্লাই কৰা লাষ্ট ডেট দিয়া হৈছে 29 ডিচেম্বৰ 2023লৈকে আপুনি এই পদত এপ্লাই কৰিব পাৰিব। টোটেল পষ্টৰ সংখ্যা আছে 12,600 টোটেল পষ্টৰ সংখ্যা। ইয়াতে পষ্ট আছে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ, ইয়াতে বেলেগ বেলেগ ধৰণৰ পষ্ট আছে, কিন্তু গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ বুলি কোৱা হৈছে, মানে সকলো ডিপাৰ্টমেণ্টৰ যিখিনি গ্ৰেড থ্ৰী পষ্ট আছে সেইখিনি আহিছে আৰু গ্ৰেড ফ'ৰ যিখিনি পষ্ট আছে সেইখিনি আহিছে। ইয়াৰ বাবে আমি কৰিব লাগিব অনলাইন এপ্লাই, যিটো লিংকটো আমাৰ অফিচিয়েল ৱেবছাইটত পাই যাব indiafirstjobhunter.com। আপোনালোকে গুগলত চাৰ্চ কৰিলে হ'ল, আপোনালোকে নিশ্চয় পাই যাব। এইটো অসম গভৰ্ণমেণ্টৰ চাকৰি হয়, ইয়াৰ বাবে অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ ল'ৰা বা ছোৱালীয়ে সকলোৱে এই পদত এপ্লাই কৰিব পাৰিব, ঠিক আছে? এতিয়া ইয়াতে আপোনালোকে যদি চাই, গ্ৰেড থ্ৰীৰ বাবে আছে 7,600 পষ্ট আছে আৰু গ্ৰেড ফ'ৰৰ বাবে 5,000 পষ্ট আছে। আৰু ইয়াতে আমি অলপ তললৈ স্ক্ৰল কৰোঁ, যিখিনি ইম্পৰ্টেণ্ট বস্তু, যিখিনি জানিবলগীয়া বস্তু সেইখিনি আমি ইয়াতে চাই যাম। তো এই পদত এপ্লাই কৰিবলৈ যিটো কোৱালিফিকেশ্যন লাগে সেইখিনি মই কৰিম নিশ্চয়। আৰু এতিয়া আপোনালোকে যদি চাই, ইয়াতে যিটো গ্ৰেড ফ'ৰ পষ্ট আছে, গ্ৰেড ফ'ৰ পষ্টত আপোনালোকে ইয়াতে তিনিটা লেভেল আছে। ইয়াতে আপোনালোকে এটা আছে 8 পাছ লেভেল, যিটো টোটেল পষ্টৰ সংখ্যা আছে 1950টা, মানে 8 পাছ কৰাৰ বাবে 1950টা পষ্ট আছে। মেট্ৰিক পাছ কৰাৰ বাবে প্ৰায় 1060টা পষ্ট আছে। আৰু মেট্ৰিক পাছ উইথ ITA, যদি মেট্ৰিক পাছৰ লগতে আপুনি ITA কৰিছে, তেন্তেহ'লে 1990টা পষ্ট আছে। টোটেল গ্ৰেড ফ'ৰৰ বাবে 5,000 পষ্ট আছে যিহেতু। তাৰপিছতে এই গ্ৰেড ফ'ৰ পদত এপ্লাই কৰিবলৈ যিটো আপোনাৰ কোৱালিফিকেশ্যন লাগে, মিনিমাম 8 পাছ কৰা হ'ব লাগে, মেক্সিমাম ধৰক আপুনি হাই ছেকেণ্ডেৰীলৈকেও আপুনি এপ্লাই কৰিব পাৰিব, ঠিক আছে? আৰু ইয়াতে যিহেতু গ্ৰেড থ্ৰী পষ্টত তিনিটা ভাগ আছে, গ্ৰেড থ্ৰীত আপোনালোকে ধৰক একাউণ্টেণ্ট, কেচিয়াৰ, জুনিয়ৰ এছিষ্টেণ্ট, LDS, ষ্টনোগ্ৰাফাৰ, ইটছ এনেকুৱা ধৰণৰ বহুখিনি পষ্ট আছে, য'ত প্ৰায় 4,555টা পদ দেখিবলৈ পাব, যাৰ বাবে কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট, মানে আপুনি গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব উইথ আপোনাৰ 6 মান্থৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিলে আপুনি এই যিটো BA পাছ লেভেল বা গ্ৰেজুৱেশ্যন লেভেলৰ যিটো পষ্ট আছে তাত আপোনালোকে এপ্লাই কৰিব পাৰিব। আপোনালোকে যিটো গ্ৰেড থ্ৰী কেটেগৰী 2 পষ্ট হয়, ইয়াতো বহুতো বেলেগ বেলেগ ধৰণৰ পষ্ট আছে। ইয়াতে ফিল্ড এছিষ্টেণ্ট হওক বা ফিল্ডমেন হওক বা ছেকশ্যন এছিষ্টেণ্ট হওক, ছইল কনভাৰ্চেশ্যনছ হওক, ফিল্ড ৱৰ্কাৰ হওক, জুনিয়ৰ এগ্ৰিকালচাৰ, এনেকুৱা ধৰণৰ বহুতো বেলেগ বেলেগ ধৰণৰ পষ্ট আছে। ইয়াত টোটেল পষ্টৰ সংখ্যা আছে প্ৰায় 3,127টা পষ্ট আছে, যাৰ বাবে কোৱালিফিকেশ্যন লাগিব, হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব, তেতিয়া আপুনি এই পদত এপ্লাই কৰিব পাৰিব, ঠিক আছে? তো যদি আপুনি ছায়েন্স ষ্ট্ৰীম হয় বেছি ভাল হ'ব, যিহেতু ইয়াতে বেলেগ বেলেগ পষ্ট থাকে ন, আপুনি ছায়েন্স ষ্ট্ৰীম হ'লেও পাৰিব, নৰ্মেল হ'লেও পাৰিব, ঠিক আছে? এতিয়া আমি কথা পাতিছোঁ যিটো ড্ৰাইভাৰ পষ্ট, গ্ৰেড থ্ৰী কেটেগৰী 3 আছে, ড্ৰাইভাৰ বুলি এটা পষ্ট আছে, মানে এইটো যিটো গাড়ী চালক হয় ড্ৰাইভাৰ পষ্ট। ইয়াতে টোটেল পষ্টৰ সংখ্যা আছে প্ৰায় 414টা পষ্ট আছে। ইয়াৰ বাবে কোৱালিফিকেশ্যন লাগিব, মেট্ৰিক পাছ কৰা হ'ব লাগিব, লগতে আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব, তেতিয়াহে আপুনি এই পদত এপ্লাই কৰিব পাৰিব, ঠিক আছে? এপ্লাই কৰিবলৈ আমাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচৰ নামটো থাকিবই লাগিব। যদি আপুনি এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত নামটো ভৰোৱা নাই, তেনেহ'লে নামটো ভৰাই লওক। এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত আপোনাৰ নামটো ভৰোৱাটো বাধ্যতামূলক, ঠিক আছে? আৰু এই পদত এপ্লাই কৰিবলৈ যিটো বয়সৰ সময়সীমা বিচৰা হৈছে, 18 বছৰৰ পৰা 40 বছৰলৈকে জেনেৰেল ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব। যদি আপুনি ST বা SC হয়, তেন্তেহ'লে 45লৈকে এপ্লাই কৰিব পাৰিব। OBC বা MOBC হ'লে 43লৈকে পাৰিব। যদি আপুনি PWD কেণ্ডিডেট হয়, তেন্তেহ'লে 50 বছৰ পৰ্যন্ত এই পষ্টত আপুনি এপ্লাই কৰিব পাৰিব, ঠিক আছে? ইয়াতে আমি কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে, যিহেতু যোৱাবাৰ আমি যিটো এপ্লিকেশ্যন ফিজ দিলোঁ সেইটো ঘূৰাই দিম বুলি কৈ পেলাই যিহেতু পইচাটো মাৰিলে, সেইকাৰণে তেওঁলোকে কৈছে যে এইবাৰ আমি এপ্লিকেশ্যন ফিজ নলওঁ, মানে যোৱাবাৰ যিটো পইচা দিলোঁ সেইকাৰণে আমি এইবাৰ এপ্লিকেশ্যন ফিজ আমি দিব নালাগে, ঠিক আছে? চ' ইয়াতে এপ্লাই যিহেতু অলৰেডি এপ্লাই ষ্টাৰ্ট হৈ গ'ল, আপোনালোকৰ যিটো ফটো চাইজ দিছে সেইটো 35 KB হ'ব লাগিব আৰু ছিগনেচাৰ চাইজটো 30 KB হ'ব লাগিব, তেতিয়াহে আপুনি এই পদত এপ্লাই কৰিব পাৰিব।
এতিয়া এপ্লাই যিহেতু আজি 10 নৱেম্বৰ 2023, আজিৰ পৰা এপ্লাইটো ষ্টাৰ্ট হৈ গ'ল, লাষ্ট ডেট হৈছে 30 ডিচেম্বৰ 2023। তো গাইজ, এপ্লাই কৰা লিংকবোৰ ইয়াতে যিহেতু মই দিয়া আছে, আপোনালোকে চাব পাৰিব। গ্ৰেড থ্ৰী পদৰ ৰেজিষ্ট্ৰেশ্যনৰ লিংক এইটো, লগ ইন হোৱা লিংক এইটো, তাৰপিছত গ্ৰেড ফ'ৰ পষ্টৰ ৰেজিষ্ট্ৰেশ্যনৰ লিংক এইটো আৰু লগ ইন হোৱা লিংক এইটো, ইয়াতে ক্লিক কৰি আপুনি নিজৰ মোবাইলটো এপ্লাই কৰিব পাৰিব। নেক্সট ভিডিঅ'ত আমি কেনেকৈ নিজৰ মোবাইলত ষ্টেপ বাই ষ্টেপ এপ্লাই কৰিব লাগে মই ভিডিঅ'টো দি আছোঁ, অলপ পিছতে আপোনালোকে চাব পাৰিব। সেই ভিডিঅ'টো চাই লৈ নিজৰ মোবাইলটো আপুনি এপ্লাই কৰি ল'ব পাৰিব, ঠিক আছে? চ' আহক, আমি আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।